ৰা আন ক্ষুদ্ৰদেৱ তাত যদি দৈ মতি মহাদুৰাচাৰো কৰৈ আহমাত ভকতি সেহিহে পৰম সাধু জানাম যিহেতু আমাক মাত্ৰ কৰিল নি ভাবজনা চন পংকজত আমি সেৱা নিবেদন কৰিছোঁ আমি নজনা কথা দুটা বুজিব বিচাৰিছিলোঁ আমি মহামূহ আজি পাঠত একাদশ কণ্ঠ কৃষ্ণ সংবাদত ওলাইছে বেদৰ সম্পৰ্কে ওলাইছে এতিয়া চাৰি বেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণ বুলি কৈছে এতিয়া বেত চাৰিখনো কোন কেইখন আৰু শাস্ত্ৰনো আমি এই ভাগৱত গীতা কীৰ্তন এইসকলকে আমি দেখোন পাই আছোঁ বা ইয়াকে আমি পঢ়োঁ গতিকে বেতকেইখনো কোনকেইখন আমি দেখিও পোৱা নাই আৰু শাস্ত্ৰনো কোনকেইখন সেই বিষয়ে অকণমান ক'লে ভাল পাওঁ আৰু এটা হ'ল কি দুই নম্বৰতে সুধিছোঁ প্ৰশ্ন হিচাপে সোধা নাই মাধৱপুৰুষজনে গোসাঁত লিখিছে চাৰি পুৰুষ সাৰ্থ তাহাৰ নিজৰা হৰি নামে মূলধাৰা বুলি কৈছে চাৰি পুৰুষ কোন কেইজন অকণমান আমাক ক'লে আমি নথৈ সুখী হ'লোহি চাৰি পুৰুষাৰ্থ তাহাৰ নিজৰা হৰি নাম মূলধাৰা চাৰি পুৰুষাৰ্থ হ'ল ধৰ্ম অৰ্থ কাম মুখ্য এয়া হ'ল চাৰি পুৰুষাৰ্থ আৰু এই চাৰি পুৰুষাৰ্থৰ পাছতে আমি সদায় দৌৰি ফুৰোঁ কৰ্মই হ'ল ধৰ্ম ধৰ্মৰ পাছত আমি অৰ্থ উপাৰ্জন কৰোঁ অৰ্থৰ বাবে কৰ্ম হয় তাৰ পাছতে মুখ্য প্ৰাপ্তি হয় এতিয়া এই ধৰ্ম অৰ্থ কামমুখ্য পৃথকে পৃথকে আশ্ৰয় নকৰি একেলগে তুমি কৰিব পৰা শাস্ত্ৰই সিদ্ধান্ত দিছে শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠক যাই ধৰ্ম অৰ্থ কামমুখ্য সবে আঁত পায় কিন্তু বহুতে গোটেই জীৱনটো খেতি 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 বুলিয়েই খেতিৰ মাজতেই থাকে অথচ কৰ্মটো কৰোঁতে কিন্তু সুখ অনুভৱ কৰিব নোৱাৰে তাৰমানে কৰ্মত চিন্তাটো ভুল চিন্তা হৈ থাকে সেইকাৰণে ধৰ্ম অৰ্থ কামমুখ অনায়াসে চতুবৰ্গ চাৰিওটা সিদ্ধি হ'বৰ বাবে ঈশ্বৰৰ নামেৰে জীৱন আগবঢ়াবা এইবুলিও কোৱা নাই যে তুমি খেতি বাতি নকৰি কৰ্ম নকৰি গোটেই তুমি ভাগৱতে পঢ়ি থাকা এইটোও নাই কোৱা তেনেধৰণে বুজিব নালাগে কৰ্মই হ'ল ধৰ্ম তুমি যিটো কৰিবা খেতিয়ে কৰিবা কিন্তু খেতি কৰিবলৈ যাওঁতে তুমি ঈশ্বৰৰ ইচ্ছা অনুসৰি আজ্ঞা অনুসৰি কৰিবা কেনেকৈ গুৰুজনে শিকাইছে গুৰুত দিম দেৱত দিম ভকতত দিম নামত দিম এইবুলি কঠীয়া পাওঁতে চাৰিমুঠি প্ৰথম ছটিয়াই লয় বাপজনে গুৰুত দিম এমুঠি ভকতত দিম এমুঠি এনেকৈ চাৰিমুঠি ছটিয়াই সেইখিনিলৈকে ঠিকেই থাকে চাৰি পুৰুষাৰ্থ সিদ্ধি নহয় কিয় চাৰি পুৰুষাৰ্থ সিদ্ধি জোৰা নমৰে কিয় কাৰণ ন খাবৰ সময়ত সেই আমলৰিয়া হাঁহটো যে মাৰে সেইকাৰণে সেইটো সিদ্ধি নহয় চাৰি পুৰুষাৰ্থ ঠিকেই আছিল গুৰুত দিম ভকতত দিম দেৱত দিম নামত দিম কাৰণ কৃষ্ণ নাম আশ্ৰয় কৰি চাৰি পুৰুষাৰ্থ সিদ্ধি হয় কিন্তু ন মুঠি খাবৰ সময়ত এইবাৰ কাকো নেমাতো যি জোৱাইক মনে মনে ফোন কৰিলে আৰু তাৰপিছত আহোঁতে বোলে কিবা ব্ৰইলাৰ অকণ লৈ আহিবা তাৰপৰা ন মুঠি খাই দিলা গুৰুদেৱ নামভকত ক'ৰবাতে থাকিলে এতিয়া সেইখন সংসাৰত তেনেকুৱা চিন্তাত তুমি যিমান উপাৰ্জন কৰিলা তাতেই নাইকিয়া হৈ যাব তাৰমানে তুমি উপাৰ্জন ঠিকেই কৰিলা ঈশ্বৰৰ কৃপা আছিল কিন্তু সেই ধন ঈশ্বৰে আকৌ কেনেকৈ নিব লাগে ঈশ্বৰে জানে হয় তোমাৰ ঘৰত চুৰ হ'ব নহয় তোমাৰ কিবা কেছত তুমি জিল জেললৈ যাব লাগিব নহ'লে তোমাৰ ঘৰখনৰ সদস্যজনৰ এনেকুৱা এটা বেমাৰ ওলাব যিটো বেমাৰত তুমি গোটেই ধান বিক্ৰী কৰিও তুমি বেমাৰটো ভাল কৰিব নোৱাৰা যিকোনো প্ৰকাৰে ভগৱন্তক সেইটো খৰচ কৰাব কাৰণ তুমি ভগৱন্তৰ ওচৰত দুখী হৈ আছা দিম বুলি কৈছিলা কিন্তু তুমি নিদিলা গতিকে ই দৰ্শনখিনি এনেকৈ আহে আৰু বাকী শাস্ত্ৰ শব্দটোৰ অৰ্থটো হ'ল ধাতু ত্ৰম প্ৰত্যয় সমান শাস্ত্ৰাস্ত্ৰাস আৰু তাৰ তাৰ অৰ্থটো হ'ল যে য'ত এটি জীৱৰ আখৰিক চিন্তাবিলাকক শৃংখলাবদ্ধ ৰূপ দিব পৰা উপায়বিলাক নিয়মবিলাক য'ত লিপিবদ্ধ হৈ আছে তাকেই কোৱা হৈছে শাস্ত্ৰ শাস্ত্ৰ সেইকাৰণে ভাগৱত পঢ়ি থকা মানুহজনক খং নুঠে নাম প্ৰসংগ কৰি থকা ব্যক্তিজনক খং নুঠে অৰ্থাৎ মদ্যকো কৰিবা পাণ অমদ্যৰো নলবা ঘ ভকতে মদ খাব পাৰিব লাগিব তেতিয়াহে ভকত হ'ব পাৰিব যদি মদ খাব নোৱাৰে তেতিয়া ভকত হ'ব নোৱাৰে অৰ্থাৎ ভকতক মদ খাবলৈ কৈছে মদ শব্দটোৰ অৰ্থ হ'ল অহংকাৰ মদ শব্দটোৰ অৰ্থ হ'ল খং যদি ভকতে খং পাণ কৰা মানে হজম কৰিব নোৱাৰে তেতিয়াহ'লে ভকত হ'ব নোৱাৰে সেইকাৰণে ভকতে মদ খাব পাৰিলেহে ভকত নহ'লে কিহৰ ভকত খং উঠিব নালাগিব তাৰমানে খংটো হজম কৰিব পাৰিব লাগিব তেতিয়াহে ভকতৰ শাৰীলৈ যাব পাৰিবা এই দৰ্শনটো দিছে এনেকৈ গতিকে শাস্ত্ৰ হ'ল সেয়া চাৰি বেদ মানে নাম অনুসাৰে ৰিগ যজু অথৰ্ব শাম এই চাৰিখন বেদ পুথি কিন্তু ভাগৱতে আমাক সিদ্ধান্ত দিছে বেদ শব্দৰ অৰ্থ হ'ল জীৱ জীৱ তাৰমানে জীৱবিলাক চাৰিটা ভাগত ভাগ হৈ আছে ছেদজ অন্তজজ উদ্ভিদজ জৰায়ুজ আৰু এই চাৰিওটা ভাগৰে জৰায়ুজৰূপী জীৱবিলাক হ'লেও আমি মানুহ নামৰ জীৱ আৰু জৰায়ুজৰূপী ভ্ৰমণ জীৱবিলাকৰ ভিতৰত শ্ৰেষ্ঠ জীৱ হ'লেও আমি মানুহ কেলে কাৰণ আমাৰ লগত দুটা বস্তু বেছিকৈ আছে সেই দুটা হ'ল জ্ঞান আৰু বিবেক তে জ্ঞান আৰু বিবেকেৰে আমি চিন্তা কৰিব লাগিব জীৱবিলাকে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শুদ্ৰ আকৌ চাৰিটা ভাগ মানুহৰ ভিতৰত আকৌ চাৰিটা ভাগ এতিয়া এই চাৰিটা ভাগৰ ভিতৰত ব্ৰাহ্মণৰ জন্ম হ'ল ভগৱন্ত কৃষ্ণৰ নাৰায়ণৰূপী শৰীৰধাৰী তত্বটোৰ মুখৰ পৰা ব্ৰাহ্মণসকলৰ জন্ম হৈছে আৰু ভগৱন্তৰ শৰীৰটোৰ বাহুৰ পৰা ক্ষত্ৰিয়সকলৰ জন্ম হৈছে উৰু আৰু চৰণৰ পৰা বৈশ্য আৰু শুদ্ৰসকলৰ জন্ম হৈছে সেইকাৰণে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শুদ্ধ চাৰিও জাতিৰে পিতৃ চাৰিজন নহয় মাত্ৰ এজন মানে বেদে সেই কথাটোকে কৈছে জ্ঞানে সেই কথাটোকে আমাক কৈছে যে তোমালোক চাৰিওখন বেদে যাক আশ্ৰয় কৰি চলি আছা চাৰিওটি প্ৰাণী চাৰিওটি জীৱ যাক কেন্দ্ৰ কৰি চলি আছা সেইজন পিতৃ কৃষ্ণতত্ত্ব তোমালোকৰ সমস্তৰে আৰাধ্য দেৱ সেইকাৰণে বেদৰ স্তুতি মানে জীৱই স্তুতি কৰিছে কাক কৃষ্ণতত্ব পৰম পিতাক স্তুতি কৰিছে গতিকে বেদৰ কথাটো হ'ল সেইটো তাৰপাছত চৈধ্য শাস্ত্ৰ ওঠৰভাগী পুৰাণ তৃতীয় স্কন্ধত খু সুন্দৰভাৱে ভগৱন্ত পুৰুষৰ দ্বাৰা ত্ৰিমূৰ্তি ব্ৰহ্মা শিৱ আৰু বিষ্ণুক যি নিৰ্দেশ কৰিছে তৃতীয় স্কন্ধৰ ঠিক দুই তিনি নম্বৰ মানতে পদচন্দ্ৰভাগী আছে তাতে গোটেই শাস্ত্ৰৰ নামকেইটা লিখা আছে তাৰপাছতে পুৰাণৰ নাম লিখা আছে গোটেইখিনি খুব সুন্দৰভাৱে লিখা আছে চৈধ্যখন শাস্ত্ৰ ন্যায় নীতি মীমাংসা এনেধৰণে আছে তাৰপাছত ওঠৰভাগী পুৰাণ ব্ৰহ্মপুৰাণ বৈৱত পুৰাণ লিংগ পুৰাণ নাৰদী পুৰাণ গৰুৰ পুৰাণ ভাগৱত পুৰাণ এনেকৈ ওঠৰভাগী পুৰাণ আছে নামখিনি গোটেইখিনি সুন্দৰকৈ লিখা আছে আপুনি চাই ল'লে পাই যাব কৃষ্ণ গোবিন্দ মাধৱ আবেদন জনাব বিচাৰিছোঁ আমাৰ আমাৰ যি গুৰু আসন ভাগ আমি গুৰু আসন ভাগৰ সাত তৰপীয়া আৰু পাঁচ তৰু আমি

সেই চৈধ্য ভুৱন ভূ ভুব স্ব জন মহী তপ সত্য সপ্ত স্বৰ্গ তাৰপাছতে তল অতল সুতল বিতল তলাতল মহীতল ৰসাতল এনেকৈ সপ্ত পাতাল আছে তাৰপাছত সপ্ত বৈকুণ্ঠ আছে সপ্ত বৈকুণ্ঠ প্ৰথম হ'ল গোলোক বৈকুণ্ঠ তাৰপাছত পুষ্পবিলাস পংকজ বিলাস শান্তনু বিলাস কনকদন্ত সনাতন আদিকে ধৰি শব্দ বৈকুণ্ঠ আছে আৰু সেই শব্দ বৈকুণ্ঠৰ আৰ্হিটো দৰ্শোৱাই কৃপালৈ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এই সাতটা খলবযুক্ত সিংহাসন মানে ভগৱন্ত বস্তু বাং্ময় মূৰ্তি গুণমালাক প্ৰতিষ্ঠা কৰি ভগৱন্তক তাত ৰখাৰ ব্যৱস্থাটো কৰিছে শব্দ এতিয়া তাকে শক্তি সামৰ্থ্য থাকে বাবে গাঁৱৰ ৰাইজ একত্ৰাপিত হৈ সপ্তসলপীয়া সিংহাসন নিৰ্মাণ কৰে আৰু সুন্দৰভাৱে নামঘৰৰ মণিকূটত মণিকূটভাগীত সেই আসনভাগ প্ৰতিষ্ঠা কৰি গুৰুক আসনাধিষ্ঠ কৰোৱায় অন্যহাতেদি গৃহৰ মধ্যে আশ্ৰয় কৰোঁতে শক্তি সামৰ্থ্য নাথাকে ইমান ডাঙৰকৈ গুৰু গৃহভাগ নিৰ্মাণ কৰিবলৈ সেইকাৰণে কোনোবাই দুই খলপীয়া এশলফীয়া তিনি খলপীয়া পাঁচ খলফীয়া আদি আদি ধৰণে যে যাৰ শক্তি অনুসৰি তেওঁলোকে নিৰ্মাণ কৰি লয় তাৰ কিবা বিশেষ তত্ব আছে যদি কিন্তু আমাৰ জ্ঞাত নহয় কিন্তু আমি এনেকৈহে বুজি পোৱা হৈছে উৰু আসনভাগৰ আমাৰ তলৰ যিকেইটা প্ৰতীক একেবাৰে তলত আমি কাছ মাজত হস্তি আৰু ওপৰত সিংহ কাছ হ'ল সংযমৰ প্ৰতীক নিয়ম সংযমৰ প্ৰতীক ৰূপত কাছক কাছক প্ৰতিষ্ঠা কৰিছে গুৰুজনে তাৰ ওপৰত হাতী আছে ষষ্ঠী পাপৰ প্ৰতীক তাৰ ওপৰত সিংহ আছে নামৰ প্ৰতীক নামসিংহই সমস্তকে মখিমূৰ কৰিব পাৰে বা দমন কৰি ৰাখিব পাৰে আৰু সেই নামৰ গৰাকীজন একেবাৰে ওপৰত যিটো সৰুকৈ ঘৰ এটি থাকে সেই ঘৰভাগীৰ নাম হ'ল আমোহি ঘৰ সেই আমহি ঘৰতে স্বয়ং নামৰ গৰাকী কৃষ্ণতত্ব বহি থাকে গুৰুজনে সেই আৰ্হিটোৰে আমাক সেৱা নিবেদন কৰিবলৈ গৈছে আৰু সেইটোৱে সকলোৰে আমাৰ সুদৃঢ় বিশ্বাস সেইকাৰণে মণিকোট ভাগিলে চাই আমি প্ৰত্যেকেই মূৰটো দোৱাই দিওঁ কিন্তু তাত থকা গুণমালা নামৰ পুথিভাগীত কি শব্দকেইটা লিখা আছে হয়তো নিৰান্নব্বৈ শতাংশ বা পাই আমি নাজানো কিন্তু তথাপিতো আমাৰ এটা বিশ্বাস যে তাত ভগৱন্ত পুৰুষ আছে সেইকাৰণে আমি প্ৰত্যেকেই সেই বিশ্বাসৰ ভিত্তিত সেইফালে চাই আমি সেৱাভাগ নিবেদন কৰোঁ মূৰটো দুৱাই